আমার ডিগবৈ টাউনত আমার যানজটৰ এটা ডাঙৰ সমস্যা আছিল আৰু লগতে আমাৰ ফুটপাথত বহুতো দোকানীয়ে দোকান পাতি পেলাই আমাৰ সাধাৰণ ৰাইজৰ বাবে যথেষ্ট অসুবিধাৰ সৃষ্টি কৰি আছিল। এই সংক্ৰান্তে স্থানীয় ৰাইজে আমাক বহুত আপত্তি কৰিছিলে তথা আপোনালোকৰ সাংবাদিক বন্ধুসকলেও তেওঁলোকে বাতৰি কাকতৰ জৰিয়তে এনেধৰণৰ বাতৰি প্ৰায়ে প্ৰচাৰ কৰি আছিলে। গতিকে আমি এই ক্ষেত্ৰত আমাৰ ডিগবৈ নগৰ সমিতিৰ লগত আলোচনা কৰি আমি ডিগবৈ টাউনত তিনিটা আমি 90 পইণ্ট আমি ঠিক কৰিছোঁ। এই 90 পইণ্টৰ ভিতৰত আমি বেটেৰী ৰিক্সা অটো মেজিক এইবোৰৰ প্ৰৱেশ নিষিদ্ধ আমি কৰিছোঁ। লগতে আমি টাউনৰ মাজত থকা ষ্টেণ্ডবোৰ অটো ষ্টেণ্ড আছিলে আৰু অন্যান্য ষ্টেণ্ডবোৰ আমি 90 পইণ্টৰ পৰা বাহিৰলৈ আমি দিয়াইছোঁ আৰু লগতে আমি এই ফুটপাথৰ দোকানখিনিক আঁতৰাই আমি তেওঁলোকক দোকানীসকলক কৈছোঁ যে তেওঁলোকে যাতে ফুটপাথটো খালী কৰি ৰাখে।